সকলকে মোৰ ফালৰ পৰা নমস্কাৰ জনাইছোঁ আৰু মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হৈছে ৰিপাব্লিক ডে এণ্ড মোৰ বাৰ্থডে, চ' বাৰ্থডে কাৰণে ভাবিছোঁ ব্লগ এটাকে আৰম্ভ কৰোঁ। গতিকে বলকচোন বাহিৰলৈ যাওঁ। এতিয়া টাইম 7:35 হৈছে আৰু আমি বাহিৰৰ পৰিৱেশটো চাবলৈ গৈ আছোঁ। বাৰু চ' বাহিৰত বৰ ৰ'দ দিছে, চ' আমি ভাবিছোঁ প্ৰথমতে গা ধুওঁ, গা ধুই মন্দিৰৰ পৰা ওলাওঁ, সেৱা সৎকাৰ কৰোঁ। গতিকে বলকচোন, হেপী বাৰ্থডে মাইনা, থেংক ইউ। গতিকে বলকচোন আমি ব্লগটো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আপুনি যদি মোৰ এই ইউটিউব চেনেলৰ ভিডিঅ' প্ৰথমবাৰৰ কাৰণে চাইছে তেনেহ'লে ছাবস্ক্ৰাইব আৰু লাইক কৰিব নেপাহৰিব। আৰু এতিয়া মই মন্দিৰলৈ যাব ওলাইছোঁ। আপোনালোকক মই জনাওঁ যে 2019 এণ্ড 2021ৰ বাৰ্থডে ভিডিঅ' মই কেনেধৰণে চেলিব্ৰেট কৰিলোঁ আপোনালোকক দেখাম। আৰু আপোনালোকে লাইক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ এই বাৰ্থডেৰ ভিডিঅ' দুটা চাই কেনেকুৱা লাগিলে। গতিকে আপুনি ভিডিঅ' চাই মানে মই মন্দিৰৰ পৰা হ'বই। Happy birthday to you, birthday girl. Happy birthday to you. Happy birthday. Nega dinna khala khala dinna tar boi lobi. Happy birthday. Eta tar tar porosela. Eta. De de. Ahuri. Happy birthday dear Maina, happy birthday to you. Thank you.
Happy birthday to you. वीडियो में कूल वीडियो है से कूल तीन दिन लगे बता दिन बहुत बढ़िया।